হয় মই বৰ্তমান বঙাইগাঁৱত উপস্থিত আছো আৰু বঙাইগাঁৱৰ বীৰজৰা কন্যা মহাবিদ্যালয়ত উপস্থিত আছো আৰু এটা বিশেষ কাৰণত আমি আজি উপস্থিত আছো এইখন মহাবিদ্যালয়ত কাৰণ এইখন মহাবিদ্যালয়ৰ ছাত্ৰী উপাসনা ৰিজালে এবাৰ বিদেশত জিলিকিছে অৰ্থাৎ ভয়েস অফ নেপাল নামৰ এটা ৰিয়েলিটি শ্ব'ত অংশগ্ৰহণ কৰিছে আৰু ইতিমধ্যে প্ৰথম ৰাউণ্ডত তাত জয়লাভ কৰিবলৈ সক্ষম হৈছে বঙাইগাঁৱৰ জীয়ৰী উপাসনা ৰিজাল আৰু আমি বৰ্তমান যিহেতু মহাবিদ্যালয়ত উপস্থিত আছোঁ আৰু এক প্ৰকাৰ বঙাইগাঁৱৰ কাৰণে গৌৰৱৰ কথা বঙাইগাঁৱৰ এগৰাকী ছাত্ৰী এতিয়া গৈ পেলাই বিদেশত জিলিকিছে আৰু উপাসনাক আমি দেখিছোঁ উপাসনা পাঁচদিনৰ বাবে ঘৰত আহিছে আৰু তাৰপিছত পুনৰ ৰিয়েলিটি শ্ব'ত অংশগ্ৰহণ কৰাৰ বাবে নেপাললৈ যাব কিন্তু তাৰ পূৰ্বে এয়া দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত উপাসনাৰ এক প্ৰকাৰ সম্বৰ্ধনা জনাইছে আৰু সম্ভাষণ জনাইছে প্ৰতিগৰাকী ইয়াৰে শিক্ষক প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী আজিৰ দিনটোত তেখেতক সম্ভাষণ জনাইছে ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰিছে শিক্ষকসকল আছে তেখেতসকল নিশ্চিতভাৱে গৌৰৱান্বিত আজিৰ দিনটোত আৰু আমি দেখিছোঁ ছাত্ৰ ছাত্ৰীসকল আছে যিহেতু উপাসনা মোৰ সৈতে আছে স্বাগতম জনাইছোঁ আৰু বিদেশত এক প্ৰকাৰ জিলিকি উঠিছে আপোনাৰ নাম লগতে বঙাইগাঁৱৰ প্ৰথম প্ৰতিক্ৰিয়া কি ক'ব কেনেকুৱা লাগিছে বহুতে ভাল লাগি আছে ভবিবই পৰা নাই যে ইমান ৰেছপঞ্চ পাম বুলি মই ভবাই নাছিলোঁ ইয়াতে আহি ইমান ৰেছপঞ্চ দিছে ছাপোৰ্ট কৰিছে ইমান মৰম পাই আছোঁ বহুতেই ভাল লাগি আছে যাত্ৰা কেনেকৈ আৰম্ভ হৈছে এটা আমাক মানে অডিশ্যন ষ্টাৰ্ট হ'ল তাতে মোক ক'লে যে এটা ভিডিঅ' বনাই দিবৰ কাৰণে মোক মানে আগত তাৰ যে এংকাৰজনে মোক আগৰ পৰা চিনি পাইছিল এটা মই আৰু এটা শ্ব' কৰিছিলোঁ আগৰ ইয়াৰত তাতে মোক মানে চিনি পাইছে তাইও কৈছে যে মোক এটা ভিডিঅ' বনাই দিবৰ কাৰণে আমাৰ ডিজিটেল অডিশ্যন হৈ আছে তুমি এটা ভিডিঅ' বনাই দিয়া দিলোঁ তাৰপিছত তেওঁ মোক তাৰপিছত এনেকৈ ছিলেক্ট হৈ গ'লোঁ তাৰপিছত আমি এনেকৈ জুন জুলাইত মই গ'লোঁ তাতে অডিশ্যন দিবলৈ তাত আমি দেখিছোঁ জুবিনৰ গানো তাত গোৱা হৈছে বিচাৰকৰ লগত আপুনিও আছিল জুবিন গাৰ্গৰ গান গুণগুণোৱা হৈছে তাৰপিছত সমগ্ৰ ভিডিঅ' ভাইৰেল হৈছে এক প্ৰকাৰ সামাজিক মাধ্যমত আৰু আপুনি নিশ্চিতভাৱে জনপ্ৰিয় হৈ গৈ আছে তো তেনে ক্ষেত্ৰত প্ৰথম ৰাউণ্ড গৈছে আৰু ৰাউণ্ড আছে কেনেকৈ সাজু হৈছে ৰাউণ্ড এতিয়া আমাৰ প্ৰেক্টিচ চলি আছে এই প্ৰেক্টিচৰ কাৰণে মই মানে যাম এতিয়া আৰু পাঁচদিনৰ কাৰণে পূজা আহিল পূজাৰ কাৰণে আমি চবেই ব্ৰেক পালোঁ তো ব্ৰেকত আহি এতিয়া আকৌ কল আহিছে গুচি যাম পাঁচদিনমান পিছত তাৰপিছত আমাৰ নেক্সট ৰাউণ্ডৰ কাৰণে ষ্টাৰ্ট হ'ব চব আজিৰ দিনটোত কি গুণগুণাব কাৰণ গানৰ জৰিয়তে জিলিকি উঠিছা এক প্ৰকাৰ ক'ব লাগিলে আৰু বিদেশত জিলিকি উঠিছা আজিৰ দিনটোত কি গুণগুণাব এটি গীত মনত পৰি আছে জয়ন্ত হাজৰিকাৰ এই গীতটো গুণগুণাব বিচাৰোঁ তোমাৰ মৰমে মোক দেহত তুলিলে বুকুত দিলে যে কি যে মিঠা মিঠা তোমাৰ মৰমে এয়া উপাসনা আৰু উপাসনাক এক প্ৰকাৰ সম্ভাষণ জনাইছে আমি দেখুৱাইছোঁ কন্যা মহাবিদ্যালয় বীৰজৰা কন্যা মহাবিদ্যালয়ৰ প্ৰতিগৰাকী ছাত্ৰী ওলাই আহিছে শিক্ষক আছে আমি দেখিছোঁ অধ্যক্ষক দেখিছোঁ অকণমান ছাৰ আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ মহাবিদ্যালয়ৰ ছাত্ৰী এতিয়া বিদেশত জিলিকি উঠিছে তেখেতৰ কণ্ঠ এতিয়া সামাজিক মাধ্যমত বহুলভাৱে প্ৰচাৰ হৈছে কি ক'ব আজি আমি বীৰজৰা কন্যা মহাবিদ্যালয় পৰিয়াল আজি সঁচাকৈ গৌৰৱান্বিত যে আমাৰ এজনী ছাত্ৰীয়ে সুদূৰ বিদেশত নিজৰ প্ৰতিভা দেখুৱাব পাৰিছে উপাসনাৰ প্ৰতিভা সম্পৰ্কে আমি জ্ঞাত আছিলোঁ আমি জানিছিলোঁ যে তাই ভাল গাব পাৰে ভাল গাই আহিছে কিন্তু সুদূৰ নেপালত গৈ নিজৰ প্ৰতিভা বিকাশ কৰি প্ৰতিভা দেখুৱাই প্ৰতিভা প্ৰদৰ্শন কৰি তাইৰ লগতে বঙাইগাঁৱলৈ সুনাম কঢ়িয়াই আনিব আৰু এই যি গৌৰৱ সেই গৌৰৱৰ কাৰণে আমি অতি আনন্দিত হৈছোঁ আৰু আমি আশা কৰিছোঁ যে তাই শেষ মুহূৰ্তত তাই নিশ্চিতভাৱে উজ্বলি উঠিব আৰু তেনেধৰণৰ আশা কৰিয়েই মই আশা কৰিছোঁ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তাই আমাৰ নাম সুনাম কঢ়িয়াব পাৰে ফাইনেলত জয় হ'ব এয়া দেখিছে প্ৰথম ৰাউণ্ড জয় হৈছে আৰু প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰী লগতে ছাত্ৰ ছাত্ৰীয়ে এটা আশা কৰিছে যে যাতে ফাইনেলত জয়লাভ কৰি উপাসনা উভতি আহে বাইদেউ আছে বাইদেউ কি ক'ব ফাইনেলত জয় হ'বনে নাই এতিয়া হ'ব একদম আমি আশাবাদী উপাসনা ফাইনেলত জয়ী হ'ব আৰু তাইৰ গান আমি খুব ভাল পাওঁ প্ৰতিটো ফাংচনতে তাইক আমি গুৱাওঁ তাই খুব ভইচটো মিঠা একদম ধুনীয়া গান গায় আমাৰ শুভেচ্ছা সদায় আছে আশীৰ্বাদ আছে গতিকে উপাসনা আমাৰ জিকিব ছাত্ৰীসকলে কি কয় ছাত্ৰীসকলৰ পৰা অকণমান জানিম জয় বঙাইগাঁও বীৰজৰা মহাবিদ্যালয়ৰ জয় হ'বনে হ'ব নিশ্চয় হ'ব কি আশা কৰিছে আশা মানে আমি বহুতে কৰিছোঁ ভাল লাগিছে প্ৰাৰ্থনা কৰি আছে নেকি অঁ প্ৰাৰ্থনা কৰি আছে অঁ
মোর উপাসনালে বহুত শুভেচ্ছা থাকিল তাই যাতে অসমৰ নাম উজ্বলাই আনে তাতে গৈ এখিনিয়ে শুভেচ্ছা জ্ঞাপন কৰিছে। আৰু আমি এই মুহূৰ্তত বীৰজৰা কন্যা মহাবিদ্যালয়ৰ পৰিৱেশ দেখুৱাই গৈ আছোঁ। আৰু আমি ND24ৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে অসমৰ জীয়ৰী এতিয়া বিদেশত জিলিকিছে আৰু বঙাইগাঁৱৰ জীয়ৰী বিদেশত জিলিকিছে আৰু ঘৰত আহিছিল মহাবিদ্যালয়ৰ তৰফৰ পৰা সম্ভাষণ জনোৱা হৈছে আৰু আশা কৰিছে সকলোৱে যাতে উপাসনাই অনাগত দিনবোৰত যাতে ফাইনেলত জয়লাভ কৰি বঙাইগাঁৱলৈ সুনাম কঢ়িয়াই আনে। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।